হাই ফ্ৰেণ্ডছ, পুনৰ এটা জব আপডেট ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। পুনৰ কেইটামান নতুন প্ৰাইভেট জবৰ আপডেট লৈ আহিছোঁ, গতিকে ভিডিঅ'টো কোনো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। তাৰ বাবে আপোনালোকে আহিব লাগিব গুগল বা আপোনালোকৰ ক্ৰমত। ইয়াতে আহি আপোনালোকে টাইপ কৰিব লাগিব আছাম জব career.in বুলি সাৰ্চ কৰিব লাগিব। সাৰ্চ কৰাৰ লগে লগে আমাৰ যোনটো ৱেবছাইট আছে জবৰ আপডেটসমূহ আপোনালোকক দি থাকোঁ, সেই ৱেবছাইটটো এনেদৰে আহি যাব। ইয়াতে আপোনালোকে যোনটো ফাৰ্ষ্ট লাইনত দেখিছে তাতে আপোনালোকে ক্লিক কৰি পেলাই আপোনালোকে আমাৰ ৱেবছাইটত আহিব পাৰিব। ৱেবছাইটত আহি তো ইয়াতে সকলোবোৰ জব আপডেট পাই যাব। প্ৰাইভেট জবৰ সকলোখিনি জবেই ইয়াত আপডেট দিয়া হৈছে। আজি আপোনালোকৰ কাৰণে লৈ আহিছোঁ আছাম প্ৰাইভেট জব নিউজ 2025 ডাটা এণ্ট্ৰি জব ভেকেঞ্চি। তো ডাটা এণ্ট্ৰি পোষ্ট মুকলি কৰা হৈছে। যদি আপোনালোকে ইণ্টাৰেষ্টেড হয়, ইচ্ছুক প্ৰাৰ্থীসকলে এই প্ৰাইভেট জবসমূহৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। আজি 1 নম্বৰ পোষ্টটো হৈছে চিটুৱেশ্যন ভেকেণ্ট শ্ৰী শংকৰদেৱ নেত্ৰালয় ইনভাইটেডছ এপ্লিকেশ্যন ফৰ দ্য পোষ্ট অফ ডাটা এণ্ট্ৰি অপাৰেটৰ। এটা পোষ্ট মুকলি কৰা হৈছে। এই পোষ্টটো ডাটা এণ্ট্ৰি বিভাগত এটা পোষ্ট মুকলি কৰিছে। শ্ৰী শংকৰদেৱ নেত্ৰালয়ৰ ফালৰ পৰা এই পোষ্টটো মুকলি কৰা হৈছে। যদি আপোনালোকে ইণ্টাৰেষ্টেড হয়, পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা গ্ৰেজুৱেট বিচাৰিছে। এনি ডিচিপ্লিন উইথ নলেজ ইন কম্পিউটাৰ এপ্লিকেশ্যন প্ৰিফেৰেবলি দিয়া হ'ব যোনসকল PGDC লেভেলৰ কম্পিউটাৰ এপ্লিকেশ্যন থকা কেণ্ডিডেট। তো তেওঁলোকে যদি আবেদন কৰে তেওঁলোকক প্ৰিফেৰেবলি দিয়া হ'ব। আৰু শিক্ষাগত অৰ্হতা গ্ৰেজুৱেট বিচাৰিছে। এনি ডিচিপ্লিন উইথ নলেজ বিচৰা হৈছে কম্পিউটাৰ এপ্লিকেশ্যনৰ ওপৰত। এজ লিমিট নট এবভ 30 years এজ অন 1 August 2025। চেলাৰীটো দিয়া হ'ব 20,000 টকা প্ৰতিমাহে দৰমহা। 20,000কৈ আপোনালোকে প্ৰতিমাহে দৰমহা পাই যাব। যদি পোষ্টটোৰ কাৰণে ইণ্টাৰেষ্টেড হয়, ইচ্ছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়'ডাটাখন চেণ্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। লাষ্ট ডেট দিয়া হৈছে 18 আগষ্টলৈকে। পোষ্টটো যদি শ্বৰ্টলিষ্টেড হয় আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব। এড্ৰেছটা দিয়া হৈছে দ্য মেনেজাৰ HR শ্ৰী শংকৰদেৱ নেত্ৰালয় 96 বৈশিষ্ট্য ৰোড গুৱাহাটী 781028। তো ইয়াতে যোনটো এড্ৰেছ মেনশ্যন কৰিছে এই এড্ৰেছত আপোনালোকে গৈও এই পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। আৰু এটা নোট দিয়া হৈছে অনলি শ্বৰ্টলিষ্ট কেণ্ডিডেট উইল বি কল ফৰ ইণ্টাৰভিউ। তো ইয়াতে শ্বৰ্টলিষ্ট মুকলি কৰা হ'ব। শ্বৰ্টলিষ্টত যোনসকলৰ নাম আহিব তেওঁলোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব। ইয়াৰ পিছতে আজি নেক্সট 2 নম্বৰ পোষ্টটো হৈছে ৰিকুৱেড এক্সপিৰিয়েঞ্চ একাউণ্টেণ্ট ফৰ আমুল প্লেন। তো এই পোষ্টটো মুকলি কৰা হৈছে আমুল প্লেণ্টৰ ফালৰ পৰা। ইয়াতে আপোনালোকৰ এক্সপিৰিয়েঞ্চ থকা একাউণ্টেণ্টৰ বিভাগত পোষ্ট মুকলি কৰিছে। পোষ্টটোৰ কাৰণে যদি ইণ্টাৰেষ্টেড হয়, ইচ্ছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়'ডাটা CV চেণ্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। আৰু কণ্টেক্ট নম্বৰ দিয়া হৈছে 9707786186। এই নম্বৰটোত যোগাযোগ কৰি পোষ্টটোৰ বিষয়ে যদি ইয়াতকৈ ঠিক আৰু কিবা জানিব বিচাৰে সকলোখিনি ভালদৰে জানি ল'ব পাৰিব। লাষ্ট ডেটটো মেনশ্যন কৰা হৈছে 12 আগষ্টলৈকে। পোষ্টটো যদি শ্বৰ্টলিষ্টেড হয় আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব। ইয়াৰ পিছতে আজি নেক্সট 3 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে আৰ্জেণ্টলি ৰিকুৱেড টিচাৰ ফৰ এ CBSE স্কুল এট পাঞ্জাবাৰী গুৱাহাটী ফৰ দ্য ফলোইং পোষ্ট গেমছ এণ্ড স্পৰ্ট BPED। এই পোষ্টটো মুকলি কৰা হৈছে গুৱাহাটী পাঞ্জাবাৰীত থকা এখন CBSE স্কুলৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে। শিক্ষকৰ বিভাগত পোষ্ট মুকলি কৰা হৈছে। গেমছ আৰু স্পৰ্টত খেলা ধূলা শিকাব পৰাকৈ শিক্ষকৰ বিভাগত পোষ্ট মুকলি কৰা হৈছে। আৰু ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা BPED বিচাৰিছে। যদি পোষ্টটোৰ কাৰণে ইণ্টাৰেষ্টেড হয়, ইচ্ছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড ৰিজিউম বায়'ডাটা চেণ্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। লাষ্ট ডেট দিয়া হৈছে 15 আগষ্টলৈকে। পোষ্টটো যদি শ্বৰ্টলিষ্টেড হয় আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব। সো বন্ধু বান্ধৱীসকল, এইখিনিতে আপোনালোকৰ কাৰণে এটা সৰু ৰিকুৱেষ্ট। যদি আপুনি আমাৰ চেনেলত নতুনকৈ আহিছে, চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবলৈ একেবাৰে নাপাহৰিব। আৰু ভিডিঅ'টো যদি চাই ভাল পায় ভিডিঅ'টো লাইক শ্বেয়াৰ কৰি দিব। মই আপোনালোকৰ কাৰণে যিসমূহ পোষ্ট লৈ আহোঁ এই পোষ্টসমূহ আবেদন কৰাৰ বাবদ আপোনালোকক যদি এপ্লিকেশ্যন ফিজ বা ইণ্টাৰভিউৰ নামত ধন দাবী কৰা হয় 1 টকাও পে নকৰিব। ইয়াৰ পিছতে আজি নেক্সট 4 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে শ্বিলং কমাৰ্চ কলেজ
পোষ্টটো মুকলি কৰা হৈছে শিলঙত থকা কমাৰ্চ কলেজৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে ইয়াতে আপোনালোকৰ পিজি ইন কমাৰ্চত পোষ্ট মুকলি কৰা হৈছে কোৱালিফিকেশ্যন পিজি ডিগ্ৰী প্ৰিফেৰেবল উইথ পিএইচডি এণ্ড এজ পাৰ ইউজিচি নৰ্মছ কেণ্ডিডেট বিচৰা হৈছে চেলাৰী কম্পিটিটিভ চেলাৰী এটা আপোনালোকক যথেষ্ট পৰিমাণৰ ভাল চেলাৰী দিয়া হ'ব আপোনালোকৰ কামৰ এক্সপেৰিয়েন্স আৰু কোৱালিফিকেশ্যনৰ ওপৰত ভিত্তি কৰি যথেষ্ট পৰিমাণৰ এটা ভাল চেলাৰী পাই যাব যদি আপোনালোকে ইন্টাৰেষ্টেড হয় শিলঙত থকা কমাৰ্চ কলেজত জব কৰিবৰ কাৰণে এই পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আবেদন কৰিবৰ কাৰণে ইচ্ছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি দিব আৰু ইয়াৰ লাষ্ট ডেটটো দিয়া হৈছে 21 আগষ্টলৈকে পোষ্টটো যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছত আজি নেক্সট 5 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে জব ওপেনিংছ এট crazytip.com তে পোষ্টটো মুকলি কৰা হৈছে crazytip.com ৰ ফালৰ পৰা ৰিজাৰ্ভেশ্যন এক্সিকিউটিভ বিভাগত পোষ্টটো মুকলি কৰিছে আৰু সেকেন্ড পোষ্টটো মুকলি কৰা হৈছে এসিস্টেন্ট সেলস মেনেজাৰৰ বিভাগত তো দুটাকৈ পোষ্ট মুকলি কৰা হৈছে যদি কোনোবাই crazytip.com ৰ আন্ডাৰত জব কৰিব বিচাৰে এই পোষ্ট কেটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব এক্সপেৰিয়েন্স ইন ট্ৰেভেল প্ৰিপেড ট্ৰেভেলৰ ওপৰত যোনসকলৰ এক্সপেৰিয়েন্স আছে তেওঁলোকে যদি আবেদন কৰে এই পোষ্ট কেটাৰ কাৰণে তেওঁলোকক প্ৰিপেড দিয়া হ'ব কন্টাক্ট নম্বৰ দিয়া হৈছে পোষ্ট কেটাৰ বিষয়ে যদি ইয়াতকৈ অধিক আৰু কিবা জানি ল'ব বিচাৰে বা আপোনালোকৰ কিবা সুধিব লগা আছে 8811088801 এই নম্বৰটোত যোগাযোগ কৰি সকলোখিনি ভালদৰে জানি ল'ব পাৰিব আৰু ইয়াতে মেইল দিয়া হৈছে এই মেইলত আপোনালোকৰ আপডেটেড বায়োডাটা সিভি সেন্ড কৰি এই পোষ্ট কেটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব যেতিয়া আপোনালোকে মেইলত বায়োডাটা বা সিভি সেন্ড কৰিব সাবজেক্ট লাইনত মেনশন কৰি দিব আপোনালোকে কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে লাষ্ট ডেট দিয়া হৈছে 12 আগষ্টলৈকে পোষ্ট কেটা যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছত আজি নেক্সট 6 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে হিয়াৰিং অফিচ এক্সিকিউটিভ কাম এডমিন ফিমেল এণ্ড মাৰ্কেটিং এক্সিকিউটিভ মেল ফৰ এ সোলাৰ ফাৰ্ম কুকুৰাজাৰ লোকেশন তো পোষ্টটো মুকলি কৰা হৈছে সোলাৰ ফাৰ্মৰ ফালৰ পৰা কুকুৰাজাৰ লোকেশনত ইয়াতে অফিচ এক্সিকিউটিভ কাম এডমিনৰ বিভাগত পোষ্ট মুকলি কৰা হৈছে আৰু এই পোষ্টৰ কাৰণে ফিমেল কেণ্ডিডেট বিচাৰিছে মহিলাসকলে অফিচ এক্সিকিউটিভ কাম এডমিনৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আৰু এটা পোষ্ট মুকলি কৰা হৈছে মাৰ্কেটিং এক্সিকিউটিভ বিভাগত আৰু এই মাৰ্কেটিং এক্সিকিউটিভৰ যোনটো পোষ্ট সেই পোষ্টৰ কাৰণে অনলি মেল কেণ্ডিডেট বিচৰা হৈছে এলিজিবিলিটি গ্ৰেজুৱেট বিচাৰিছে এই পোষ্টৰ কাৰণে গ্ৰেজুৱেট হ'ব লাগিব আৰু 1 পৰা 2 বছৰ এক্সপেৰিয়েন্স বিচৰা হৈছে উইথ গুড কমিউনিকেশ্যন এণ্ড মাল্টিটাস্কিং স্কিল বিচৰা হৈছে পোষ্ট কেটাৰ কাৰণে যদি ইন্টাৰেষ্টেড হয় ইচ্ছুক প্ৰাৰ্থীসকলে ইয়াতে এটা যোগাযোগৰ কাৰণে নম্বৰ দিয়া হৈছে 9957644635 এই নম্বৰটোত যোগাযোগ কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লগতে এই পোষ্টৰ বিষয়ে যদি ইয়াতকৈ আৰু কিবা জানিব বিচাৰে সকলোখিনি ভালদৰে জানি ল'ব পাৰিব লাষ্ট ডেটটো দিয়া হৈছে 13 আগষ্টলৈকে পোষ্টটো যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব সো বন্ধু বান্ধৱীসকল এই কেইটা আছিল আজি আপোনালোকৰ কাৰণে লৈ অহা প্ৰাইভেট জবৰ আপডেট আশা কৰো ভিডিঅ'টো চাই আপোনালোকে উপকৃত হ'ব ভিডিঅ'টো চাই যদি ভাল পায় ভিডিঅ'টো লাইক আৰু শেয়াৰ কৰি দিবলৈ একেবাৰে নেপাহৰিব আমাৰ চেনেলত যদি প্ৰথমবাৰ ভিজিট কৰিছে চেনেলটো সাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব আমাৰ চেনেলৰ এনে ধৰণৰ আহিবলগীয়া প্ৰাইভেট জব আপডেটৰ নটিফিকেশনসমূহ প্ৰতিদিনে পাই থাকিবৰ কাৰণে আজিলৈ মানে পুনৰ এটা জব আপডেট ভিডিঅ'ৰ সৈতে লগ পাম অহাকালিলৈ